হ্যালো এভরিওয়ান অ্যান্ড গুড মর্নিং ফ্রম ডাউকি। আমি কালি ডাউকি লৈ আহিলোঁ নহয়। আমি বাংলাদেশ বৰ্ডাৰলৈ গ'লোঁ। বৰ্ডাৰত গৈ অলপ দেৰি থাকিলোঁ। থাকি তাৰপৰা ঘূৰি আহোঁতে ডাউকি ৰিভাৰখনত সোমালোঁ। ডাউকি ৰিভাৰখন চাই তাতে থকা ব'টিং কৰিলোঁ। আৰু তাৰ নদীখনৰ বিশেষত্বটো হ'ল নদীখনৰ তলৰ বস্তুবোৰ সকলো দেখা পায়, মানে ট্ৰান্সপাৰেণ্ট হৈ থাকে। তলত যিবোৰ পাথৰ আছে তাত অকল পাথৰেই, নদীখনত চাৰিওফালে পাথৰ আৰু তলতো পাথৰ, খুব ধুনীয়া ধুনীয়া পাথৰ। নদীখন চাই ব'টিং কৰি আমি তাৰপৰা ওলাই আহি ডাউকিতে বুক কৰি থোৱা কাবৰী ৱাৰ এই হোটেলখনত থাকিলোঁ। আজি এয়া ৰাতিপুৱা আৰম্ভ কৰিছোঁ। কি আপোনালোকক আমাৰ হোটেলৰ ৰুমটোৰ পৰা দেখা ভিউটো আপোনালোকক অকণমান দেখুৱাওঁ। সময়টো কৈ দিছোঁ, এতিয়া হৈছে ৰাতিপুৱা 6 বাজিছে। মই আজি ৰাতিপুৱা 5 বজাতেই উঠিলোঁ ভিউটো চাবৰ কাৰণে, জানোনে? ইমান ধুনীয়া ভিউ। ৰাতিপুৱা হৈ গ'ল, বাহিৰলৈ চোৱা, উঠা। আমি 8 বজাত ব্ৰেকফাষ্ট কৰিব আহিলোঁ, কিন্তু আমি অহালৈকে প্ৰায় শেষেই হ'ল, জানেনে? আমি ব্ৰেকফাষ্ট কৰি হোটেলৰ পৰা প্ৰায় 9 বজাত একেবাৰে ওলাই আহিলোঁ। আৰু এতিয়া আমি গৈ আছোঁ চিধা মলিনঙত থকা লিভিং ৰোড ব্ৰিজখনলৈ। ৰাস্তাটো ইমান ধুনীয়া, চাওক না, চবফালে অকল সেউজীয়া সেউজীয়া। এয়া আমি আহি পালোহি লিভিং ৰোড ব্ৰিজখনলৈ। এতিয়া এই ৰাস্তাটোৰে তললৈ নামি যাব লাগিব। বাহিৰতে এনেকুৱা সৰু সৰু দোকান দুখনমান আছে, আমাৰ অকণমানিকেইটা আৰু ডাঙৰকেইটাও দেই সমানেই চবেই বস্তু চাইছে। কিবা লিচি জুচো আছে, হেৰা খাবা। সেইখন দোকানৰ পৰা ওলাই আহি এবাৰ এইখন দোকানত সোমাল। এইখন দোকানৰ বস্তুবোৰ দেখি মোৰ ভয়ে লাগিছে, জানেনে? দুইজনীয়ে যেনেকৈ চাবলৈ ধৰিছে কি কি বস্তু উঠাই নিয়ে ঠিক নাই। বহুত দূৰ খোজকাঢ়িব লাগিব বুলি কোৱাত একো বস্তু নল'লে যেনিবা। এতিয়া আমি গৈ আছোঁ তললৈ নামি নামি। এইয়া এইফালে এৰ'ৰ চিন দেখুওৱা আছে, সেইফালে নামি যাব লাগিব এতিয়া চিৰিয়েদি। প্ৰথম চিৰিখিনি ভালেই, কিন্তু চব চিৰি ইমান ভাল নহয় দেই। একদম লাহে লাহে আহিম, চিয়াছ লাহে লাহে। এইকেইটা চিৰিৰ অৱস্থা চাওক, কি অৱস্থা! কোনফালে নামিম ধৰিবই পৰা নাই, শ্লিপ খালে যে একেবাৰে কোপাত পৰিমগৈ, জানেনে? সেইটো কাৰণে আহিছোঁ।
ব্ৰেকফাষ্ট কৰি ওলাই আহি পাই গ'লোহি মলিনামত থকা ৰোড ব্ৰিজখন। এইখন মোৰ পিছফালে ৰোড ব্ৰিজখন দেখা পাইছেনে? বহুত ষ্টেপ তললৈ নামি আহিব লাগে যে, সেইকাৰণে অংশুমান নামি আহি নাহিলে, আগতে আহিছে কাৰণে অংশুমান নাহিলে। অকল প্ৰায়ুচি, মই আৰু আৰ্ণৱৰ ফেমিলি, এইকেইটা আৰ্ণৱৰ ফেমিলি আমি নামি আহিম। ৰোড ব্ৰিজখন চাই আহিলো। এইখন ৰোড ব্ৰিজ, তললৈ নামি গৈছিলো, নামি গৈ এতিয়া ওপৰলৈ যাওঁ। বা মোৰ চিৰিকেইটা দেখিয়ে ভয় লাগিছে জানেনে, তাতে অংশুমানো নামি নাহিলে। চিৰিকেইটা চাওকচোন কেনেকুৱা, অলপ শ্লিপ খালেই কিন্তু দিগদাৰী আছে। মই বহুত ৰিক্সত ভিডিঅ' বনাই আছোঁ, নাচালেই তাৰমানে ধামকৈ পৰিম। চিৰিকেইটা দেখিছে কেনেকুৱা, গৈ থাকা গৈ থাকা। এইখিনি চিৰি মই উঠি আহিলোঁ। ভাগৰ লাগিছে, গৰম লাগিছে, কি লাগিছে মানে একো ধৰিব পৰা নাই দেই। উশা চোখা কিবা চুটি হৈ গৈছেগে। এইখিনি উঠি আহিলোঁ, চাৰি ভাগৰ এক ভাগহে উঠিছোঁ দেই, আৰু তিনি ভাগ বাকীয়ে আছে।
বলে প্রাইস মানে কি খাইছ? মলিনং, যিখন হ'ল এছিয়াৰ ক্লিনেষ্ট ভিলেজ। এই গাঁওখনলৈ গ'লে তাৰমানে গোটেই গাঁওখনত ঘূৰিবলৈ দিয়ে। গাঁওখনত সোমোৱাৰ আগতে এটা টিকেট লৈ লয়, এটা ফিজ লৈ এটা টিকেট দিয়ে। তাৰ বিনিময়ত আপুনি গোটেই গাঁওখন ঘূৰিব পাৰে। গাঁওখনৰ ভিতৰতে তেওঁলোকে এটা ভিউ পইণ্ট বনাই লৈছে, যিটো এইমাত্ৰ আপোনালোকক দেখুৱালোঁ। বাঁহৰ চিৰিয়েদি ওপৰলৈ উঠি যাব লাগে, সেই চিৰিয়েদি ওপৰলৈ উঠি গৈ বাংলাদেশ বৰ্ডাৰটো দেখা পায়। বাকী বলক এতিয়া গাঁওখনৰ ভিতৰখন চাওঁগৈ। গাঁওখন সঁচাকৈয়ে খুব চফা, জানেনে? ব্ৰিটিছৰ দিনৰে হয়। ইয়াতে সব হোমষ্টেবোৰ আছে। দেখিছানে এইটো? ঘৰৰ আগফালবোৰত ধূলিটো বাদেই দিয়ক, সৰা পাত এখিলাও আপোনালোকে দেখিবলৈ নাপায়। তেওঁলোকে মানে কেতিয়া কেনেকৈ কি চাফা কৰি থাকে নাজানো, কিন্তু ঘৰৰ আগফালে আপুনি গছৰ সৰা পাত দেখিলেও নাপায়। বাকী আপোনালোকে গাঁওখনৰ সৌন্দৰ্যখিনি উপভোগ কৰক এতিয়া।
মলিনঙত থকা ক্লিনেজ ভিলেজখনৰ পৰা একেবাৰে ওলাই আহিলোঁ, লগতে ডাউকিৰ পৰা ওলাই আহিলোঁ। এতিয়া গৈ আছোঁ ঘৰ অভিমুখে। আহি আহি শ্বিলং পালোহি আমি। আমি তাৰমানে লাঞ্চটো শ্বিলঙত খাম বুলিয়ে ভাবি আহিছিলোঁ। আগৰ পৰাই ভাবি থৈছিলোঁ যে আমি শ্বিলঙত মমো খাম। শ্বিলঙৰ মমোটো চবেই জানেই চাগে, খুব ভাল মমো পায় বুলি। আৰু নাজানাসকলে এবাৰ ট্ৰাই কৰি চাব দেই, খোৱা নাই যদি। এই ফুলকেইটাই ভাল লাগিছে। এই সময়টোত খুব ধুনীয়া ধুনীয়া ফুলো ফুলে নহয়, ইমান ধুনীয়াকৈ ফুলবোৰ লগাই ৰাখিছে। বেলেগ ফালে একো চাবলৈ মন যোৱা নাই। আৰু পাই গ'লোহি শ্বিলং। এতিয়া হংকং ৰেষ্টুৰেণ্ট বুলি এখনত সোমালোঁ। ৰেষ্টুৰেণ্টখনৰ ৰেটিংটো চাই সোমাইছোঁ বাৰু। Thank you.